Bangalore pura ahilu Guwahati, mantot dini kota kamu lola. Aru kita airport apa sih dah boleh gue su. Karena baca kena gue puri puri aja. Iba thanda tuh bohut dehike puisi na. India lagi kabo gule full thanda ini. Jaket luai ini. Nah, lalu aru itu kemarin tuh dehale bisa dah aru full jaket jaket logai gue bolu gak hidup. আৰু ভিডিওটো বনাইছিল মই 1 নৱেম্বৰ দিনাখনে ৰাতি প্ৰায় 12টা বাজি সময়ত একো দেখা নপোৱা হৈছে কি ভিডিও কল কৰি আছে ভিডিও কল কৰা নাই ভিডিও হে কৰি আছে কেতিয়াবা কোৱালিটি কাৰণে বহুত মানে প্ৰবলেম হৈ যায় বলি পহিলাটো গাড়ী চলা বহুত ৰিক্স হৈ যায় তাতে এখিনি পাহাৰীয়া জেগা না ওখ বহুত ওখ জেগা না এখিনি তললে চাবি তললে কম হ'ব ইষ্টিকাটো কেনেকুৱা লাইটিং দি থাকে এফাল লাইট পৰিলেছে আৰু ৰাতি হলে এই খানাপাৰা জোৰাবাদ এই ছাইডটোত ডাম্ফাৰবিলাকৰ ইমান উৎপাত বেছি আপুনি ডাম্ফাৰ পৰা অকণমান আগলৈও যাব নোৱাৰিব ইমানে ডাম্ফাৰ গোটেই ৰুটটোতে ডাম্ফাৰে ভৰ্তি হৈ আছে নতুন গাড়ী নাম্বাৰ প্লেট অহা নাই নতুন গাড়ী হয় দুইখন নতুন খানা পাৰৰ পৰা আহি যেন তেনে এতিয়া যোৰাবাদ পাইছোহি এখন হৈছে যোৰাবাদ টকাৰ দুখন আৰু এইফালে ৰাইট চাইডে গ'লে মেঘালয় শ্বিলং কিবা খাব নাই নাখাওঁ যোৰাবাদ খানাপাৰালৈকে ঠিকে আছিলে কিন্তু যোৰাবাদ পাৰ হৈ আহিলোঁ ইণ্ডিয়াত একোৱে নেদেখা হৈ গৈছোঁ ৰাস্তা গাড়ীখন চলি আছে কেৱল ছাইডত যিবিলাক ষ্টিকাৰ লগোৱা হৈ আছে সেইবোৰ ষ্টিকাৰ জোৰতে চলি আছে গাড়ীখন